নামত আলটিমেটলি সামগ্রী তেওঁলোকে নাপাব। পূর্বতে এনেকুৱা আছিলে আমাৰ যে অন্ন সুরক্ষার যে কার্ড আছে, অন্ন সুরক্ষার কার্ডখন থকার ফলস্বরূপে তেওঁলোকে ভুয়া হিতাধিকারী থাকিলেও তেওঁলোকে চাউল তাত লবলৈ সক্ষম হৈছিলে। কিন্তু এতিয়া এই অটোমেশন যে সিস্টেম, এই সিস্টেমৰ জৰিয়তে আমি এইটো এনেকুৱা কাৰ্ড ওলাব, এই কাৰ্ড ওলোৱাৰ পিছত তেওঁলোকে এইটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ তাতে হওক বা গভৰ্ণমেণ্ট অফ আসামৰ তাতে হওক বা আমাৰ ফুড এণ্ড চিভিল ছাপ্লাই ডিপাৰ্টমেণ্টতে হওক, আৰু কিমান কেজি চাউল লিভ কৰিলে এই ডাটাখিনি তেওঁ কাৰ্ডখন পোৱাৰ লগতে আমাৰ ইয়াতে ইয়াতে থাকি যাব। গতিকে এই সিস্টেমটো এটা নতুন সিস্টেম, আৰু এক্টিভেশ্যনটো আজি আমি আনুষ্ঠানিকভাৱে ইয়াৰ শুভাৰম্ভ কৰিছোঁ আৰু এক্টিভেশ্যনটো আমাৰ সোমবাৰৰ পৰা হ'ব। ইতিমধ্যে আমি আজি কামৰূপ জিলা প্ৰশাসনক আমি 100টা পৰীক্ষামূলকভাৱে এই মেচিন আমি অৰ্পণ কৰিম আৰু তেওঁলোকে সোমবাৰৰ পৰা চিম কাৰ্ডৰ জৰিয়তে এক্টিভেশ্যন কৰিব। সাংবাদিক বন্ধুসকল, আমাৰ সুলভ মূল্যৰ দোকান আছে 33,978খন, আমাৰ মূল ৰেচন কাৰ্ডৰ প্ৰাপ্ত পৰিয়াল আছে 58,90,927টা, আৰু ঠিক তেনেকুৱাকৈ হিতাধিকাৰী আছে আমাৰ 2,50,091টা। আপোনালোকে লগতে এই ক্ষেত্ৰত জানি সুখী হ'ব যে আমাৰ চৰকাৰ গঠন হোৱাৰ পিছত মাননীয় মুখ্যমন্ত্রী ডাঙরিয়া আর মই আমি রাইজক আমি এপিল করেছিল যে আর্থিকভাবে সচ্ছল ব্যক্তি অন্তত নিজের রেশন কার্ড সময় সারেন্ডার করার কারণে 2,50,91,879। আমি পূৰ্বতে ঠিক আছে 2,50,91,879 আৰু আমাৰ সুলভ মূল্যৰ আমি এইখন দিম আপোনালোকক প্ৰেছত দিম, আৰু দোকান আছে আমাৰ 33,978খন দোকান আছে, আৰু মূল ৰেচন কাৰ্ড প্ৰাপ্ত পৰিয়ালৰ সংখ্যা আছে 58,90,927। আমি আজি যিটো মুঠ হিতাধিকাৰীৰ সংখ্যা আপোনালোকক দিছোঁ 2,50,091,897,879 যি আমি তথ্য দিলোঁ, আপোনালোকে নিশ্চয় জানে আজি প্ৰায় এমাহ দুমাহ আগতে এই সংখ্যাটো আছিলে 2,51,00,000 আৰু 90,000 এনেকুৱা আছিলে। এই যে হঠাৎ যে 1,00,000 যে কমি আহিল, এই কমি অহাৰ মূলগত কাৰণ হৈছে আমাৰ যি আমি ৰেচন কাৰ্ড আমি যি চাৰেণ্ডাৰ কৰিব দিছিলোঁ, এই ৰেচন কাৰ্ড চাৰেণ্ডাৰ আৰু পৰৱৰ্তী সময়ত আমি ডিলেট কৰা, অৰ্থাৎ নিজে চাৰেণ্ডাৰ কৰা বা আমি চৰকাৰীভাৱে নাম কৰ্তন কৰা, তেনেকুৱাকৈ আমি 126,123গৰাকী ভুৱা হিতাধিকাৰী ইতিমধ্যে আমি লক্ষ্য কৰিছোঁ, আৰু এইটোৰ ফলস্বৰূপে এই নামবোৰ ইতিমধ্যে 126,123গৰাকী ইয়াৰ পৰা তালিকাৰ পৰা ডিলেট ইতিমধ্যে হৈছে, হয় আইডা চাৰেণ্ডাৰ নহয়তো আমি প্ৰশাসনে হয়তো নিজে চিনাক্ত কৰিছোঁ। কিন্তু পৰৱৰ্তী সময়ত যেতিয়া আমাৰ মেচিনৰ জৰিয়তে কৰা হ'ব, আমি আশা ৰাখিছোঁ তেনেকুৱাকৈ হয়তো 2-3 লাখ মানুহ আৰু হয়তো কমি যোৱাৰ সম্ভাৱনা আছে। গতিকে এইটোৰ জৰিয়তে আমি এইটোৱে দেখিছোঁ যে এই মেচিন ব্যৱহাৰ কৰাৰ ফলস্বৰূপে প্ৰকৃত হিতাধিকাৰী পাব,
আর দ্বিতীয়তে ইয়ার একটা অন্যতম সুবিধা এটা হয়েছে কি যে আমার কোনোবা যদি এনেকা হিতাধিকে যদি আজি যদি কামরূপত আছে আর যদি 15 দিন যদি থাকে মানে ধুবীত থাকে তো 15 দিনের সামগ্রী তো ধুবীত লিভ করব পাইব বা তখেতে হয়তো নগাঁওত আছে মাহর হয়তো 5 দিন নগাঁওত থাকলে তো তারপর ইচ্ছা করে 5 কিলো তো সামগ্রী ক্রয় করে বাকি 30 কিলো সামগ্রী তো তিনচুকিয়াত থাকলে তিনচুকিয়াত ক্রয় করব পাইব নট অনলি ইন আসাম তো যদি লাদাখত থাকে তো যদি বিহারত থাকে তেওঁলোকো তেনেকুৱাকৈ সমগ্র ভারতবর্ষত যিকোনো ঠাইত এই রেশন সামগ্রী লিভ করব পাইব যেহেতু আমি জানো যে আমার প্রবজিত যে শ্রমিক অসমৰ বাহিৰ বাহিৰত বিভিন্ন প্রবজিত শ্রমিকে কাম করে বা এখন ডিস্ট্রিক্টর পর অন্য জেলার গিয়ে পেলা কাম করে ইন্টার ডিস্ট্রিক্ট মাইগ্রেন্ট লেবার বা ইন্টার স্টেট মাইগ্রেন্ট লেবার তেওঁলোকৰ ক্ষেত্রতো আগন্তুক দিনত এই সুবিধাটো লাভ করব পাইব আর সেইখানে নাম লিখা হয়েছে যে এক রাষ্ট্র এক রেশন কার্ড রাষ্ট্র যতে না থাকক কিয় প্রতিখন সুলভ মূল্যর দোকানের পর এই কার্ড সমূহর জড়িয়ে এই সামগ্রী সমূহ গ্রহণ করে পাইব ইয়াত আমি ইতিমধ্যে আমি এটা আহ্বান জানাব বিচারিছো আমি আপনার জড়িয়ে আমি রাইজক আমার এইটাও করব লাগলে আধার কার্ডটো কম্পালসারি উইদাউট আধার কার্ড ইয়াতে সিডিংটো নহব লিঙ্কেজটো নহব গতি এতিয়ালে আমার আধার কার্ড প্রায় 70% মানুষে আধার কার্ড ইতিমধ্যে প্রস্তুত করে লিখেছে কিন্তু 70% আধার কার্ড হলে আমার ফুড এন্ড সিভিল সাপ্লাইয়ের লিঙ্কেজটো এতিয়ালে মাত্র 18% হয়েছে গতি মানে আপনার জড়িয়ে আমার বিভাগের হয়ে পেলায় সরকারের হয়ে মই সদা কয় রাইজক বিনম্রতার আহ্বান জানাইছো 28 গতি 28% মানুষে করেছে বাকিখিন করা নাই গতি যাতে অতি শীঘ্রে আমার যাতে লিঙ্কেজটো করে লয় আর এইটার কারণে কোনো ধরনের কঠিন কাম নহয় সুলভ মূল্যর দোকানী সকলক যদি আধার কার্ডের নম্বর দিয়ে আর আমার আমার ফুড এন্ড সিভিল সাপ্লাই বিভাগের পরিদর্শক সকলক যদি লগ হয় তাহলে আগন্তুক দিনত এই লিঙ্কেজটো করলে এই সুবিধাটো লব পাইব গতি যেহেতু আধার কার্ড বনোয়া হয়েছে আধার কার্ড নম্বরটো দিলে বা কার্ডখন দিলে আমি অটোমেটিকলি অটোমেশনের জড়িয়ে আমি এই কামখিন করব পাইম গতি সেইটো এটা মই আহ্বান জানাইছো আর মেশিন সন্দর্ভত আমার যেটা সিস্টেম এই সিস্টেম সন্দর্ভত আমার প্রিন্সিপাল সেক্রেটারি ডাঙরিয়া সামাল ডাঙরিয়া আছে সামাল ডাঙরিয়া আপনার কিছু আভাস দিব মেশিনটো সম্বন্ধ সন্দর্ভত বা ইয়ার ব্যবহার সন্দর্ভত বা ইয়ার কি ট্রেনিংয়ের ব্যবস্থা আছে বা কি করব এই সম্পূর্ণ একটা আভাস এটা দিব মেশিনের নাম হয়েছে ইলেকট্রনিক পয়েন্ট অফ সেল ডিভাইস ইলেকট্রনিক পয়েন্ট অফ সেল ডিভাইস ইলেকট্রনিক পয়েন্ট অফ সেল ডিভাইস ইয়াতে আধার অথেন্টিকেশনের ফেসিলিটি আছে বায়োমেট্রিক এইটা আপনি যেটা চাইছে ইয়াতে আপনি বায়োমেট্রিক অথেন্টিকেশন করব পারে আধার লগত এইটা ইন্টারনেট এনেবলড হয় আর প্রতি ফেয়ার প্রাইস সব দোকানত এইটো মেশিন ইনস্টল হব বেনিফিশিয়ারি যেতিয়া তাতে আহিব তেখেতে আধার নম্বরটো দিব আর ইয়াতে আধার নম্বর পঞ্চ করে তেখেতে ফর্মটো ইয়াতে দিব লাগিব বায়োমেট্রিক অথেন্টিকেশন কারণে আধার নম্বর আর বায়োমেট্রিক ইনফরমেশন ইয়ারপরা ইন্টারনেট দ্বারা ডাইরেক্টলি যেটা আধার সেন্ট্রাল সার্ভার দিল্লিতে আছে তার লগত ম্যাচিং হব হওয়ার কারণে ইনফরমেশনটা যাব আর তারপর যেটা ম্যাচিং হয় কনফার্মেশন আহিব এই মেশিনত যে এইজন মানুষ এখেতর আধার আর বায়োমেট্রিক্স ম্যাচ হয়েছে আর যেটা পুরা দেশের যেটা
ফেয়ার প্রাইস যেটো আমাৰ ৰেশ্যন কাৰ্ডৰ ইনফৰমেশ্যন ইয়াতে ষ্ট'ৰ হৈ থাকিব বিকজ ইট ইজ ইণ্টাৰনেট এনেবল্ড পুৰা দেশত যিমান ৰেশ্যন কাৰ্ড ইনফৰমেশ্যন আছে চব ইয়াতে ষ্ট'ৰ হৈ থাকিব তো এইখিনি যেতিয়া অথেণ্টিকেশ্যন ছাকচেছ হ'ব তাৰ পিছতে সেই মানুহজন ৰেশ্যন ল'ব পাৰিব এইটো হ'ল বেচিক ফেচিলিটি তো এতিয়া যেতিয়া ইণ্ট্ৰডাকশ্যন হ'ব তাৰ আগতে আমাৰ যিমান বেনিফিচিয়াৰি আছে সকলক এবাৰ দোকানলৈ আহিব লাগিব আৰম্ভণিতে যাৰ নামতে ৰেশ্যন কাৰ্ড আছে তেখেতে অথেণ্টিকেশ্যন দিল ক'লে তাৰপিছত সকলো মেম্বাৰ আহিব লাগিব এবাৰ আহি পেলাই নিজৰ আধাৰ কাৰ্ড দিব আৰু বায়োমেট্ৰিক দি পেলাই আধাৰ ছিডিং হ'ব লাগে তাৰমানে তেখেতৰ বায়োমেট্ৰিক আৰু তেখেতৰ আধাৰ চেণ্ট্ৰেল ডাটাবেছ লগত মেচ হৈ পেলাই এইটো কমপ্লিটলি ছিডেড হৈ যাব এই ছিডেড হোৱাৰ পিছত এইখিনি যে ইনফৰ্মেশ্যন এইটো দেশত যিমান ৰেচন কাৰ্ড দোকান আছে তাতে ই পি অ' এছ মেচিন য'ত লাগি আছে এই ইনফৰ্মেশ্যনখিনি তাতে ডাউনলোড হৈ পেলাই প্ৰতিটো দোকানত এই ইনফৰ্মেশ্যন থাকিব তাৰপিছত এজন মানুহ চাপজ ইয়াৰ পৰা কেৰালালৈ গৈছে কাম কৰিবলৈ তো তেখেতে তাতে যিটো ৰেচন কাৰ্ড দোকান আছে তাত গৈ পেলাই বায়োমেট্ৰিক্স আৰু আধাৰ কাৰ্ড দ্বাৰা অথেণ্টিকেশ্যন কৰি পেলাই গোটেই তাৰ পৰাও পাব পাৰে এনেকৈ হ'ব পাৰে যে তাৰ পৰা পাৰ্টলি তেখেতে নিজৰ কাৰণে নিলে আৰু বাকী চাপ'জ 25 কেজিৰ পৰা 10 কেজি তেখেত নিলে আৰু ইয়াতে ফেমিলি অসমতা আছে কাৰণ এই যে 10 কেজি লৈছে এই ইনফৰ্মেশ্যনটো বি মেচিনত থাকিব ইয়াতে যি পৰিয়াল আছে তেখেত দোকানত গৈ পেলাই বাকী ফুড গ্ৰেইন যিটো 15 কেজি তেখেতে ইয়াৰ পৰাও পাব পাৰে তো সেইকাৰণে এইটো যে এক ৰাষ্ট্ৰ আৰু এক ৰেচন কাৰ্ড এইটো এটা বহুত ইম্পৰ্টেণ্ট স্কীম আৰু ইয়াৰ দ্বাৰা আমাৰ মাইগ্ৰেণ্ট ৱৰ্কাৰ আৰু তেখেতৰ পৰিয়ালসকল বেনিফিট পাব পাৰে ইয়াতে আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট আছে এই যে মানে দেখা গৈছে যে য'ত এইটো স্কীম ইমপ্লিমেণ্ট হয় যদি কোনোবা মানুহ ৰেচন কাৰ্ডত নাম আছে কিন্তু একচুৱেলি মানুহজন নাথাকে তেতিয়াহ'লে ইয়াতে এইটো ইমপ্লিমেণ্ট হোৱাৰ লগে লগে এইখিনি গম পোৱা যাব আৰু এই নামবিলাক কাটি দিব পৰা যায় আমাৰ ৰেচন কাৰ্ডৰ পৰা দেখা গৈছে যে য'ত মানে এই স্কীমটো ইমপ্লিমেণ্ট হৈছে এৰাউণ্ড 10-15% মানুহ যিবিলাক মানে বোগাছ ৰেচন কাৰ্ড থাকে বোগাছ মানুহ থাকে মানুহ নাথাকে কিন্তু নাম থাকে এইখিনি এলিমিনেট হৈ যায় আৰু 10-15% নতুন যিবিলাক এলিজিবল বেনিফিচিয়াৰী হয় তেখেতক ৰেচন দিয়াৰ ব্যৱস্থা কৰিব পৰা যায় ইয়াতে আমি যিটো ছিষ্টেম অসমত লোৱা হৈছে এইটো এটা ছিষ্টেম ইণ্টিগ্ৰেটৰ মডেল লোৱা হৈছে ছিষ্টেম ইণ্টিগ্ৰেটৰ 5 বছৰৰ কাৰণে তেখেতে এই মেচিনটো ফেয়াৰ প্ৰাইচ শ্বপত ইনষ্টল কৰি মেইনটেইন কৰিব লাগিব এণ্ড 5 বছৰ পিছত এই এছেটখিনি আকৌ ষ্টেট গভৰ্ণমেণ্টলৈ ঘূৰি আহিব তেতিয়া ষ্টেট গভৰ্ণমেণ্ট এইটো তাৰপিছতে মেইনটেইন কৰিব আৰু ছিষ্টেম ইণ্টিগ্ৰেটৰ যেতিয়া এটা ট্ৰানজেকশ্যন হয় ইয়াতে যিটো ট্ৰানজেকশ্যন হ'ব চাপ'জ এই মানুহজন এইটো অথেণ্টিকেশ্যন হ'ল আৰু তেখেতে 25 কেজি চাউল নিলে এই ইনফৰ্মেশ্যনখিনি আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যিটো অন্ন বিতৰণ পৰ্টেল আছে এই পৰ্টেলত এইটো ৰিফ্লেক্ট হৈ থাকিব যে 100% এই আধাৰ কাৰ্ড এইটো নম্বৰ ইমান কেজি চাউল পাইছে আৰু এই ইনফৰ্মেশ্যনখিনি দেশত যিকোনো জেগাত এই মানুহজন যায় এই ইনফৰ্মেশ্যনখিনি তাতে এভেইলেবল থাকিব আৰু ইয়াতে ইমান ফেচিলিটি আছে যে পুৰা দেশৰ যিমান ৰেচন কাৰ্ড হোল্ডাৰ আছে তেখেতৰ ডাটাটো প্ৰতি ফেয়াৰ প্ৰাইচ চাপ'জ যিটো মেচিন আছে তাতে ষ্ট'ৰ হৈ থাকিব লাগে কেৰালাৰ পৰা যদি মানুহ এজন আহে ইয়াতে তেখেতৰ ইনফৰ্মেশ্যনখিনিও ইয়াতে থাকে তো ৰিয়েল টাইম বেচিছত ইয়াৰ এই মেচিন আৰু চেণ্ট্ৰেল ছাৰ্ভাৰ লগত যিটো কমিউনিকেশ্যন হৈ থাকিব তাৰ দ্বাৰা লট অফ ট্ৰান্সপেৰেঞ্চি আহিব আৰু এটা ইম্পৰ্টেণ্ট ফেচিলিটি আগতে কি হয় যিটো ৰেচন কাৰ্ড হোল্ডাৰ তেখেতে এটা দোকানৰ লগত টেগ হৈ থাকে সদায় ছাৰ্ভিছ ভাল পাওক বেয়া পাওক সেই দোকানতে গৈ থাকে আৰু ছাৰ্ভিচ যদি বেয়া হয় তেখেতে বেলেগ দোকানলৈ যাব যোৱাৰ কোনো ফেচিলিটি নাছিলে এতিয়া এইটো ফ্ৰীডম যিটো কোৱা যায় ৰেচন কাৰ্ড পৰ্টেবিলিটি মোবাইল পৰ্টেবিলিটি যেনেকুৱা আপুনি যিকোনো ছাৰ্ভিচ প্ৰভাইডাৰ তাতে গুচি যাব পাৰে ইয়াতেও তেনেকুৱা ৰেচন কাৰ্ড হোল্ডাৰ যদি ভাবে যে এইটো দোকানে মোক ভাল ছাৰ্ভিচ দিয়া নাই তেতিয়া মই সেই দোকানৰ লগত যাওঁ তেতিয়া তেখেতে নিজৰ মোবাইল পি এই মেচিনৰ দ্বাৰা
ओटीपी जेनरेट कर पे माइग्रेट कर निजे निजे माइग्रेट कर बेलेग दुख सो ये फ्रीडम यार द्वारा कि हम এতিয়া ৰেচন কাৰ্ড দোকানবিলাক বি কেয়াৰফুল হ'ব যে মই যদি ভাল চাৰ্ভিচ নিদিওঁ তেতিয়া এই মানুহজন চববিলাক মানুহ বেলেগ দোকানলৈ গুচি যাব আৰু মোৰ দোকান বন্ধ হৈ যাব চ' দি চাৰ্ভিচ কোৱালিটি ইম্প্ৰুভ হ'ব কাৰণ প্ৰতিজন এন এফ এছ এ বেনিফিচিয়াৰী এতিয়া ফ্ৰীডম পাইছে নিজৰ ৰেচন কাৰ্ড দোকান নিজৰ ফেয়াৰ প্ৰাইচ দোকান যিটো চইচ সেই চইচটো তেখেত পাব তো এইটো আমাৰ যিটো ৩৪,০০০ ফেয়াৰ প্ৰাইচ চব আছে এই প্ৰজেক্ট উইদিন ফ'ৰ টু ছিক্স মান্থছ কমপ্লিট হৈ যোৱাৰ কাৰণে প্লান আৰু প্ৰগ্ৰাম লোৱা হৈছে নেক্সট এক মাহৰ ভিতৰত অলমষ্ট 10,000 ফেয়াৰ প্ৰাইচ হ'ব এইটো মেচিন বহিব তো এইটো ৰিকুৱেষ্ট আমাৰ এন এফ এছ বেনিফিচিয়াৰী যিসকল আছে তেখেতসকল আধাৰ চেণ্টাৰ এতিয়া কাম কৰি আছে এৰাউণ্ড 4,500 আধাৰ চেণ্টাৰ্ছ পূৰা অসমত কাম কৰি আছে আমাৰ বেনিফিচিয়াৰীসকল নিজৰ নিয়েৰেষ্ট আধাৰ চেণ্টাৰলৈ গৈ আধাৰ কাৰ্ডটো জেনেৰেট কৰিব লাগে আৰু য'ত আধাৰ কাৰ্ড আছে আৰু আমাৰ এই মেচিন বহি আছে আৰু আমাৰ যিটো অফিচ আছে তাতে তেখেতসকলে আধাৰ নম্বৰটো দিব পাৰে অদাৰৱাইজ মেচিন যেতিয়া বহিব তেতিয়া এই মেচিনৰ দ্বাৰা তেখেতে আধাৰ ছিডিং কৰিব পাৰিব চ' ডেট তেখেতৰ ৰেচন কাৰ্ড আৰু আধাৰ মাজতে যিটো লিংকেজ এষ্টাব্লিছ হ'ব লাগে সেইটো যেনেকুৱা হৈ যায় টাইমলি মানে নাই ৰেচন কাৰ্ড যিটো আছে কাৰণ এতিয়া ৰেচন কাৰ্ডটো ৰেচন কাৰ্ড আমাৰ কম্পিউটাৰাইজড আছে ৰেচন কাৰ্ডৰ এটা নম্বৰ থাকে ইয়াৰ আগতে 100% কম্পিউটাৰাইজেশ্যন অফ ৰেচন কাৰ্ড অলৰেডি অসমত কৰা হৈছে পুৰা দেশত বি হৈছে থ্ৰু আউট দি কণ্ট্ৰি আমাৰ ইণ্টিগ্ৰেটেড মেনেজমেণ্ট অফ পাব্লিক ডিষ্ট্ৰিবিউচন চিষ্টেম এইটো এটা প্ৰজেক্ট চলি আছিলে লাষ্ট 5 years 100% কম্পিউটাৰাইজেশ্যন অফ ৰেচন কাৰ্ডছ হৈছে তো এতিয়া কোনো নতুন ৰেচন কাৰ্ড নালাগে যিটো এক্সিষ্টিং ৰেচন কাৰ্ড আছে সেই ৰেচন কাৰ্ডটো আধাৰ লগত যেতিয়া লিংক হৈ যাব তেখেতৰ নিজৰ বায়োমেট্ৰিক্স আৰু আধাৰ এই দুটা ইউজ কৰি পেলাই তেখেতে দেশৰ থ্ৰু আউট দি কণ্ট্ৰি যিকোনো জেগাৰ পৰা ৰেচন পাব পাৰে তাৰ কাৰণে এইটো ব্যৱস্থা আছে কাৰণ যেতিয়া মাইগ্ৰেশ্যন হয় মাইগ্ৰেশ্যনৰ ইমিডিয়েটলি ডাটাটো আমাৰ ডেশবৰ্ডত আহিব আমাৰ ইয়াতে যিটো প্ৰজেক্ট অফিচ আছে ইন ডিৰেক্টৰ প্লাছ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এইবিলাক ৰিয়েল টাইম বেচিছত এইটো মডিফাই হৈ থাকে যে আজি ডেটত এভৰি ডে এভৰি মোমেণ্ট ইনফেক্ট ওৱান্স মাইগ্ৰেশ্যন ইজ হেপেনিং ইমিডিয়েটলি ডাটাখিনি ৰিফ্লেক্ট হৈ থাকিব তেতিয়া আমাৰ ডিৰেক্টৰ ইমিডিয়েটলি ডে টু ডে বেচিছত গম পাই থাকিব যে কিমান মানুহ কোনটো দোকানৰ পৰা কোনটো দোকানলৈকে গৈছে তো ইয়াতে এলোকেশ্যন দিওঁতে সেই এলোকেশ্যন তেখেতসকল চেঞ্জ কৰিব পাৰিব প্ৰতি আপোনাৰ মানে এটা হ'ল যে ৰেচন কাৰ্ড ৰেচন কাৰ্ডটো চিডেড হ'ব লাগিব তাৰমানে ৰেচন কাৰ্ডৰ যিজন ৰেচন কাৰ্ড জেনেৰেলি আমাৰ যিজন উইমেন হেড অফ দি ফেমিলি থাকে তেখেতৰ নামতে থাকে তো এইটো তেখেত চিড কৰিলে যে মোৰ ফেমিলিত মোৰ নামতে ৰেচন কাৰ্ড আছে এইটো ৰেচন কাৰ্ড নম্বৰ আৰু মোৰ আধাৰ নম্বৰ এইটো তাৰপিছত ফেমিলিত যিকেইজন মানুহ আছে তেখেতে বি ইয়াতে চিডিং কৰিব লাগিব নিজৰ আধাৰ চিডিং কৰিব লাগিব চবেই কৰিব লাগিব ইণ্ডিভিজুৱেলি চবেই কৰিব লাগিব এইটো আমি গভৰ্ণমেণ্ট অফ ইণ্ডিয়ালৈ আমি লিখিছোঁ আৰ জি আই সেই বিষয় লৈ পেলাই এতিয়াও কোনো ধৰণৰ ক্লিয়াৰেন্স দিয়া নাই বুজিছোঁ এইটো তেখেতসকল পাই থাকিব কাৰণ যাক গভৰ্ণমেণ্ট আধাৰ দিব পৰা নাই তেখেতসকলক ৰেচন চলি থাকিব যেতিয়ালৈকে গভৰ্ণমেণ্ট আধাৰ দিয়া নাই গভৰ্ণমেণ্ট যাক আধাৰ দিছে কি কোনো তেখেতসকল পাই থাকিব আৰু তাতে এটা মোবাইল ছিডিংৰ বি ব্যৱস্থা আছে তেখেতৰ মোবাইল যিটো নম্বৰ আছে মোবাইল দি পেলাই ওটিপি দ্বারা তেখেতে পাই থাকিব যেতিয়ালৈকে গভর্নমেন্ট আধার দিয়া নাই কিন্তু গভর্নমেন্ট যেতিয়া আধার দিব তারপর আধার তো ম্যান্ডেটরি দিব যেতিয়ালৈকে গভর্নমেন্ট দিব পারে নাই আধার তেতিয়ালৈকে তেখেতে মোবাইল সিস্টেমত পাই থাকিব মোবাইল ওটিপি দি পেলাই চাউল পাই থাকিব নাই আইরিশ ফেসিলিটি আছে বাট এইটো প্রবলেম আধার যেটা আমার সেন্টারবিলাক আছে তেখেত ট্যাকেল করিব পারে আৰু য'ত এই প্ৰব্লেমটো হৈছে আইৰিছ বি ইউজ কৰি পেলাই তেখেতে বায়'মেট্ৰিক অথেণ্টিকেশ্যন এষ্টাব্লিছ কৰিব পাৰে।